এই ঘটনাটো যি ধৰণে হ'ল বা যিটো হৈছে CID-এ তদন্ত আগবঢ়াইছে। মই এটাই অনুৰোধ কৰিম যে এই গোটেই ঘটনাটোৰ লগত বিভিন্ন দিশ জড়িত হৈ আছে। বহুত বেছি আলোচনাই মৃতকৰ যিটো আমি সন্মান দিব লাগে সেই সন্মানটোৰ পৰিৱৰ্তে মৃতকৰ জীৱনক লৈ বহুত প্ৰশ্ন উত্থাপন হৈ পৰিব আৰু সেই প্ৰশ্নবিলাকৰ উত্তৰ দিবলৈ জুনমণি ৰাভা বৰ্তমান জীয়াই নাই। অভিযোগ থাকিব কিন্তু তেখেতে অভিযোগৰ উত্তৰো দিব নোৱাৰিব। এজন মৃত মানুহৰ বিড়ম্বনা থাকে। গতিকে মই ভাবোঁ যে এগৰাকী মৃত ব্যক্তিক লৈ আমি এটাই আশা কৰিব লাগে যে তেখেত যাতে তেখেতৰ আত্মা সদগতি কামনা কৰে, তদন্ত নিৰপেক্ষ হয় আৰু সঁচাকৈয়ে যদি তেখেতৰ মৃত্যুত কিবা কাৰোবাৰ হাত আছে সি যাতে প্ৰকাশ পায়। CID-এ অত্যন্ত সুন্দৰভাৱে তদন্তৰ প্ৰক্ৰিয়া আগবঢ়াইছে। যদি পৰিয়াল কিবা কাৰণত ভাবে যে CID তদন্তত তেওঁলোক সন্তুষ্ট নহয় যদি CBI-লৈকেও দিব লাগে মই CBI-লৈকেও দি দিম। কিন্তু মই মাতৃগৰাকীক এইটোৱে অনুৰোধ কৰিম যে অসম পুলিচে বা আমাৰ CID ডিপাৰ্টমেণ্টে নিৰপেক্ষভাৱে তদন্ত কৰিব কাৰণ জুনমণি ৰাভাও অসম আৰক্ষীৰে বিষয়া আছিল। কিন্তু গোটেই ঘটনাটোৰ লগত বিভিন্ন ঘটনা জড়িত হৈ আছে, কিছু কথা মোকো জনোৱা হৈছে, সেইকাৰণে মই এই ঘটনাটোৰ ওপৰত বহুত বেছি মন্তব্য দিয়াৰ পৰা বিৰত আছোঁ কাৰণ অভিযোগ প্ৰতি অভিযোগৰ উত্তৰ দিবলৈ যিহেতু মৃত ব্যক্তিগৰাকী আমাৰ মাজত জীৱিত হৈ থকা নাই। মই CID-কো অনুৰোধ কৰিম যে কোনোবা এটা সময়ত পৰিয়ালক মাতি আনি আমি কি তদন্ত কৰিছোঁ কৰা নাই পৰিয়ালক যাতে অৱগত কৰে আৰু পৰিয়ালৰ যদি ক'ৰবাত অসন্তুষ্টি থাকে যে নহয় আমাৰ তদন্তত তেওঁলোক সন্তুষ্ট হ'ব পৰা নাই দৰকাৰ হ'লে আমি CBI-ক দি দিয়াটো আমাৰ কোনো আপত্তি নাই কাৰণ আমাৰ কোনোবা যদি দোষী তাক নিৰ্দোষী সজাবলগীয়া মোৰ কোনো কথা নাই। মই নিৰ্দোষীকো দোষী সজাবলগীয়া নাই, দোষীকো নিৰ্দোষী সজাবলগীয়া নাই। চাওক লখিমপুৰ আৰু অসমৰ 3-4টা জেগাত নকল সোণৰ ব্যৱসায় আগৰ পৰা চলি আছিলে। যোৱা 2 বছৰত আমি ইয়াক বহুতখিনি নোহোৱা কৰিব পাৰিছোঁ। নকল নোট আৰু নকল সোণ লখিমপুৰ জিলাৰ নাওবৈচা সমষ্টিৰ এটা অঞ্চলত, গোটেই অঞ্চলত নহয়, সেই অঞ্চলটোত অজস্ৰ ঘটনা আগত ঘটি গৈছে। যোৱা 2 বছৰ ইমান ঘটিব পৰা নাই কিন্তু আমি সম্পূৰ্ণ নিৰ্মূলো কৰিব পৰা নাই কাৰণ নকল সোণ মানে সোণ নেদেখুৱাই। নকল সোণ মানে এটা চিমেণ্টেৰে বনোৱা নাও এখন মানুহক সোণ বুলি দেখুৱাই টকা সংগ্ৰহ কৰে। এইটো এটা 420 কাৰবাৰ এটা বেচিকেলি। ইয়াত কোনেও সোণ জালি কৰি বনাই সোণ বিক্ৰী নকৰে, মানুহক খালি কয় যে সোণৰ নাও এখন মাটিৰ তলত পাইছোঁ আৰু ওপৰত সোণৰ কালাৰ কৰি দিয়ে। লোভী মানুহে লোভত পৰে, যি মানুহ এতিয়া কাৰোবাক এক নাও সোণ কিয় লাগে, গতিকে এক নাও সোণ ল'ব অহা মানুহজনোতো কম লোভী হ'ব নালাগিব। গতিকে এইটো লোভী লোভীৰ মাজত কম্পিটিশ্যন এটা চলি থাকে আৰু এই ক্ষেত্ৰত মই ভাবোঁ যে অসম আৰক্ষী আৰু কঠোৰ হ'ব লাগে, এই গোটেই প্ৰবঞ্চকবিলাক নোহোৱা কৰিব লাগে আইনৰ জৰিয়তে।